মুকলিৰ প্ৰথম দিনাই গ্ৰাহকেৰে ভৰি পৰিল জুনবিৰি চিল্ক হাউচত। শিৱসাগৰৰ শিমলুগুৰি নগৰৰ মাজমজিয়াত জুনবিৰি চিল্ক হাউচ নামেৰে আজিৰ পৰা আৰম্ভ কৰা হৈছে এখন বিপণী। বৰ্তমান সময়ত সকলো ক্ষেত্ৰতে পুৰুষৰ সমানেই মহিলায়ো আগবাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে। ব্যৱসায়িক ক্ষেত্ৰখনতো পুৰুষৰ সমানেই মহিলায়ো নিজৰ আত্মবিশ্বাস আৰু কৰ্মব্যস্ততাৰ মাজেৰে সুন্দৰকৈ ব্যৱসায় পৰিচালনা কৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰ মাজতে জুনবিৰি চিল্ক হাউচো অন্যতম। শিৱসাগৰৰ বাসীৰ সুবিধাৰ্থে জুনবিৰি চিল্ক হাউচত সকলোবোৰ কাপোৰেই উপলব্ধ কৰা হৈছে। বিশেষকৈ মহিলাক কেন্দ্ৰ কৰি মহিলাৰ বাবে প্ৰয়োজনীয় সকলোবোৰ কাপোৰ ইয়াত উপলব্ধ হৈছে। শুৱালকুছি ধেমাজিৰ পৰা অনা কাপোৰে সুন্দৰকৈ জুনবিৰি চিল্ক হাউচ সজাই তোলা হৈছে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী চুমি গগৈ। মই আগতে মোৰ আপোনাৰ চন্ত কলেজ যোৱা বেটেৰী ষ্টেণ্ডৰ কিনাৰতে মোৰ এখন মেখেলা চাদৰ দোকান আছিলে। দোকানখন সৰু, দোকানখন মই তাত 5 বছৰ চলালোঁ। দোকানখন তাত মোৰ সৰু হোৱাৰ কাৰণে এতিয়া মই এখন ডাঙৰ দোকান বিচাৰি পালোঁ। ডাঙৰ দোকান এখন লৈছোঁ মই আপোনাৰ শিমলুগুৰি বজাৰ ৰোডৰ ৰেডিঅ' হাউচৰ কিনাৰতে। ৰেডিঅ' হাউচ আপোনালোকে সকলোৱে চিনি পাব, ৰেডিঅ' হাউচৰ কিনাৰতে। আৰু মোৰ আগৰ পুৰণা দোকানখন বন্ধ হ'ল, সেই দোকানখন মই এৰি দিলোঁ। এৰি দিয়াৰ পিছত এতিয়া মই এখন নতুন মেখেলা চাদৰৰ দোকান মই শিমলুগুৰি বজাৰ ৰোডৰ ৰেডিঅ' হাউচৰ কিনাৰৰ দোকানখনে মই লৈছোঁ। আপোনালোকে আহিলে ইয়াৰ দোকানখন আহিলে চিনি পাব আৰু দেখিব। মই এখন মেখেলা চাদৰৰ বিপণী খুলিছোঁ আৰু দোকানখনৰ নাম ৰাখিছোঁ জুনবিৰি চিল্ক হাউচ। আপোনাৰ ধুনীয়া মেখেলা চাদৰ পোৱা যাব, কম মূল্যৰ পৰাই পাব। পিয়ৰ পাট, টচ মুগা, পিয়ৰ মুগা সকলোখিনি পোৱা যাব আৰু যিমান পাৰোঁ কমত দিবলৈ চেষ্টা কৰিম। আৰু কামটো মানে ভালদৰে আগবঢ়াই কাম কৰিবলৈ বিচাৰিছোঁ। আৰু আপুনি সকলোখিনি মেখেলা চাদৰে পোৱা যাব, মেখেলা চাদৰে পাব। মেখেলা চাদৰ মই আপোনাৰ শুৱালকুছিৰ পৰা আনিছোঁ পিয়ৰ পাটৰ, আৰু টচ মুগা আৰু মিচিং যোৰা আনিছোঁ ধেমাজিৰ পৰা। মই মেখেলা চাদৰখিনি সকলো মই শালৰ পৰাই আনিছোঁ, শাল আছে, শালৰ পৰা মেখেলা চাদৰ অনা হৈছে। দামবোৰ আপোনাৰ পাটৰ পাব, আপুনি পাটৰ মেখেলা চাদৰ আপুনি মোৰ ওচৰত আপোনাৰ পিয়ৰ পাটৰ মেখেলা আৰু পিয়ৰ পাটৰ ব্লাউজ পিচ আৰু চাদৰখন কেঁচা পাটত আহিব। 7000ৰ পৰা ষ্টাৰ্ট আছে, 7000ৰ পৰাই পাব। আৰু আপোনাৰ ব্ৰাইডেল ছেট, হেভি ব্ৰাইডেল ছেটলৈকে হ'ব। হয়, দামৰ বেলেগ দোকানতকৈ মোৰ দোকানত মই যিমান পাৰোঁ কমাই ল'বলৈ মই চেষ্টা কৰিম। বেলেগতকৈ মই কমত দিম। অফাৰ মানে তেনেকৈ মই এতিয়ালৈকে অফাৰটো মই হেৰি কৰা নাই, কিন্তু মই যিটো দাম কম, দামৰ পৰা মই কমাই পেলাই কাপোৰত, প্ৰতিযোৰ কাপোৰতে কমাই ল'বলৈ চেষ্টা কৰিম। হয়, মই শিমলুগুৰি, নাজিৰা আৰু শিৱসাগৰ ৰাইজক এইটোৱে মই অনুৰোধ জনাইছোঁ, মই ধুনীয়া মেখেলা চাদৰ এখন দোকান অপেনিং কৰিছোঁ আৰু আপুনি আহক, আপোনালোকে আহিব, সকলো মেখেলা চাদৰে পোৱা যাব আৰু যিমান পাৰোঁ মই কম মূল্য দিবলৈ চেষ্টা কৰিম। বেলেগ দোকানতকৈ মোৰ দোকানত দামৰ ক্ষেত্ৰত কম পাব বুলি মোৰ আশা।